হয় গাইছ অসমৰ জনগোষ্ঠীসমূহৰ বিষয়ে আজি এই ভিডিঅ'টোত ক'ব বিচাৰিছোঁ আপোনালোকে এই ভিডিঅ'টোৰ স্ক্ৰীণশ্বট ল'ব পাৰে আহোম জনগোষ্ঠীৰ বিষয়ে কেনেকৈ আহোম জনগোষ্ঠী স্থাপিত হ'ল ক'ৰ পৰা আহিল এই আটাইখিনি কথা এই ভিডিঅ'টোত সন্নিৱিষ্ট কৰা হৈছে আৰু এইখিনিক লৈ আমাৰ কুৱেশ্যন কে ডি আৰ ই হওক ইউ পি এছ চি হওক সকলো ধৰণৰ কম্পিটিটিভ একজামতে আহে গতিকে এইখিনি আপোনালোকে স্ক্ৰীণশ্বট মাৰি লওক ইয়াৰ পিছত চুতীয়া জনগোষ্ঠী চুতীয়া অসমৰ এটা বড়ো কছাৰী মূলৰ আদিম জনগোষ্ঠী বৰ্তমান অসমৰ প্ৰধানকৈ লখিমপুৰ ধেমাজি যোৰহাট গোলাঘাট তিনিচুকীয়া ডিব্ৰুগড় শিৱসাগৰ জিলাত চুতীয়াসকলৰ বসতি দেখিবলৈ পোৱা যায় আপোনালোকে ইয়াৰো এটা স্ক্ৰীণশ্বট ল'ব পাৰে আৰু আজিৰ দিনত প্ৰায় আনুমানিক চল্লিছ পঞ্চাছ হাজাৰ চুতীয়া সম্প্ৰদায়ৰ লোক আছে ইয়াৰ পিছত মিচিং জনগোষ্ঠীলৈ যাওঁ অসমৰ ভৈয়ামৰ জনজাতিসমূহৰ ভিতৰত মিচিংসকল বড়ো কাছাৰীসকলৰ পিছতে দ্বিতীয় বৃহত্তম জনজাতি মানে বড়োসকল প্ৰথম জনজাতি আৰু ভৈয়ামৰ তাৰপিছত তৃতীয়সকল আৰু মিচিংসকল মিচিং চুতীয়া বা আহোম ইয়াৰ পিছত আমি আন এটা জনগোষ্ঠীলৈ যাওঁ সেইটো হৈছে আমাৰ ৰাভা জনগোষ্ঠী ৰাভাসকলো অসমৰ ভৈয়ামৰ জনজাতিসমূহৰ ভিতৰত অন্যতম সাধাৰণতে গোৱালপাৰা কামৰূপ দৰং জিলাত এওঁলোকৰ মূল বসতি পশ্চিমবংগৰ জলপাইগুৰি অঞ্চলতো এখেতসকলে কিছু পৰিমাণে বাস কৰে গতিকে এখেতসকলৰ এইখিনি আপোনালোকে ভালকৈ পঢ়ি ল'ব পাৰিব ইয়াৰ পিছৰ জনগোষ্ঠীটো হৈছে চিংফু জনগোষ্ঠী চিংফু জনগোষ্ঠী আকৌ চীন ম্যানমাৰ আৰু ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলত বিস্তৃত হৈ থকা কোচিন লোকসকলৰ আটাইতকৈ ডাঙৰ জাতিগত উপগোট আৰু দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয় যুদ্ধ অনুসৰি অসমত শিংহসকলৰ জনসংখ্যা তেইছশ বিয়াল্লিছ আৰু অৰুণাচল প্ৰদেশত পাঁচশ পাঁচ হাজাৰ পাঁচশ জন দেউৰী জনগোষ্ঠী বৰ্তমান দেউৰী জনগোষ্ঠী উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে অসমৰ জনগোষ্ঠীৰ গাঁঠনিত প্ৰায় চৌব্বিছ হাজাৰ ছয়শ দেউৰী জনগোষ্ঠীৰ লোক ব্ৰহ্মপুত্ৰ নদীৰ কাষৰ উপত্যকাত বসবাস কৰি আছে দেউৰীসকলৰ প্ৰধান খেল শৈদ চাৰিটা যেনে ডিবিঙীয়া টেঙাপনীয়া বৰগঞা পাটগঞ্য় ইয়ার পিছত আর জি কে বা জেনারেল নলেজ আমি পড়ি লাগলে তাক জানিব জানি আর রিটেন বেস লাগে এটা তথ্য বহুত তথ্য আমি মনত রাখবো কিন্তু যা যদি ভালক আমি রিটার্ন রিটেন করি মানে রাইটিংস করি করি আমি তাক যদি মনত রাখব চেষ্টা পিছত আমার লিখনিব ভাল হব আর সেইবিল আমার কামত দিব আর পরে এ পি এসসির যদি মেইন্স এক্সাম হয় সেই তেতিয়া হলে আমার কথাবিল খুব মনত খুব সুবিধা হয় গতি আর পরপক্ষত যেতিয়া রাইটিংস করিম তেতিয়া দুই এটা ছবি নিজে আঁকি কারণে চেষ্টা লাগে আর নিজে যেটা ছবি আঁকিম তেতিয়া সেই ছবিটির লগত আমার লিখন মনত থাকি যাব আৰু সেইমতে আমি পঢ়িব পাৰিম এনেকৈ বড়ো জনগোষ্ঠীৰ বিষয়ে আমাৰ সকলোৱে মনত ৰাখিব পাৰে ইয়াৰ পিছত গৈছোঁ আমাৰ কাৰ্বি জনগোষ্ঠী সেউজীয়া পাহাৰৰ বুকুত বাস কৰা কাৰ্বি জনগোষ্ঠীৰ লোকসকল অসমৰ অন্যতম আদিম অধিবাসী আগেয়ে তেওঁলোক মিকিৰ বুলি জনাজাত আছিল আৰু তেওঁলোকে বাস কৰা পৰ্বতীয় জিলাখন মিকিৰ পাহাৰ নামেৰে জনা গৈছিল খুব ইম্পৰ্টেণ্ট কথা গতিকে স্ক্ৰীণশ্বট এটা লৈ ল'ব পাৰে মৰাণ জনগোষ্ঠী মৰাণসকলো অসমৰ জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম উজনি অসমৰ কেইবাখনো জিলাত এই জনগোষ্ঠীৰ অধিকাংশ লোকে বসবাস কৰে মৰাণসকলক বড়ো কছাৰী মূলৰ বুলি ভবা হয় যদিও তেওঁলোক বেলেগ জনগোষ্ঠীৰ ইয়াৰ পিছত আমি আন এটা জনগোষ্ঠী কৈছোঁ কেও জনগোষ্ঠী এওঁলোক সাধাৰণতে আৰ্য গোষ্ঠীৰ লোক আৰু অসমৰ অতি প্ৰাচীন সম্প্ৰদায় এওঁলোকৰ উৎপত্তিৰ লগত জড়িত ৰামায়ণকেন্দ্ৰিক এক বন্দ আছে সজাজ জনকে এবাৰ যজ্ঞৰ আগত হাল হাতত লৈ মাতি চহাইছিল তেওঁৰ লগত ৰাজ্যৰ বহুসংখ্যক সত্ৰীয়ই হাতত হাল তুলি ল'লে একাংশই পিছত প্ৰশাসনিক কাম কাজৰ সলনি কৃষি কাৰ্যত জড়িত হ'বলৈ ল'লে আৰু সেইসকলে কালক্ৰমণ হাল সত্ৰিয় নামে জনজাত হ'ল আৰু পিছত ক্ষত্ৰিয়ৰ অপভ্ৰংশ হৈ ক্ষত আৰু ক্ষতৰ পৰা কিয় ধল অসমৰ সমাজ ব্যৱস্থাত এওঁলোকৰ স্থান কলিতাসকলৰ সৈ সৈতে সমপৰ্যায়ৰ এওঁলোকৰ মাজত বিভিন্ন উপাধি হালৈ ডেকা বৰা দাহ তালুকদাৰ হাজৰিকা নেওগ আদি আৰু কলিতা জনগোষ্ঠী উত্তৰ পূব ভাৰতৰ অসমৰ এটা হিন্দু জনগোষ্ঠী এই জাতিৰ লোকসকল সাধাৰণ বা অসংৰক্ষিত শ্ৰেণীৰ অন্তৰ্গত পৰি জনগোষ্ঠীক এফালে কেও আনফালে গণক আৰু ব্ৰাহ্মণৰ মাজৰ এটা জনগোষ্ঠী বুলি অসমীয়া সমাজত মান্যতা প্ৰদান কৰা হয় এনেকৈ আপোনালোকে যিকে মানে জেনেৰেল নলেজ ভালকৈ ষ্টাডি কৰিব আৰু লিখি ল'ব ধন্যবাদ